কি খবর নমস্কার বন্ধু সকল মই গিতুরাজ আৰু পুন প্ৰথমে অসম মিজোৰাম হিমন্ত জি সকল লোকে প্ৰাণ হেৰুৱালে তেওঁলোকলৈ মই পুন প্ৰথমে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছো আৰু জি সকল লোক আহত হল তেওঁলোকৰ আখু আৰোগ্য কামনা কৰিলো আগবাৰিছো আজিৰ প্ৰথম নিউজটোলৈ এতিয়া মই কথা পাতিবলৈ যাই আছো সুৰভি দাসৰ বিষয়ে সো ৰিসেন্টলি সুৰভি দাসৰ এখন নতুনকৈ সিৰিয়েল আহিব কালৰছত আৰু সেই সিৰিয়েলখনৰ নাম হ'ব নিমা ডেংজুংপা আৰু এইখন সিৰিয়েলৰ জৰিয়তে সুৰভি দাসে হিন্দী টেলিভিছনত ডেবিউ কৰিবলৈ যাই আছে আৰু এগৰাকী অসমৰ ছোৱালীয়ে ষ্টাৰকাষ্ট হিচাপে কাম কৰিব এখন কালৰছত টেলিকাষ্ট হ'বলৈ সিরিয়ালত যেটা দেখি মোর বহুতে বেশি ভাল লাগিল সো মেনি মেনি কংগ্রেচুলেশনস টু সুরভি দাস আগবাড়িছো নেক্সট নিউজ তুলে এতিয়া মই কথা পাতিবলৈ যাই আছো ডিম্পু বৰুৱাৰ বিষয়ে সো রিসেন্টলি তেখেতে নিজৰ ইনস্টাগ্রাম হেন্ডেলত এটা স্টোরি শেয়ার কৰিছিল যেটো স্টোরিত তেখেতে বর্তমান সময়ত টকিও অলিম্পিকৰ যিখন মেডেল টেলি আছিল সেইখন দেখুৱাইছে আৰু যত ভাৰতৰ স্থান আছিল 37 নম্বৰত আৰু বৰ্তমান সময়লৈকে ভাৰতে মাত্ৰ এটা পদকহে লাভ কৰিছে আৰু এইটোৰ ওপৰতে ৰিয়েক্ট কৰি ডিম্পু বৰুৱাই এই বুলি ক'লে যে মোবাইল কম্পিউটাৰ গেমৰ পৰা অলপমান ওলাই আহি অলপ বেলেগ গেমো খেলিব লাগে সবে হয় বর্তমান সময়ত ভারতে মাত্র এটাহে পদক লাভ করেছে আর মই আশা করো যে ভারতে যাতে আরো পদক লাভ করে কিন্তু বর্তমান সময়ত ভারতের বহু প্লেয়ার কোয়ার্টার ফাইনাল বা প্রি কোয়ার্টার ফাইনালের পর বাহির হবলগিয়া হয়েছে সেই গতি 30 তারিখে লাভলীনা বরগোহাঁর খেল এখন আছে কোয়ার্টার ফাইনাল যাতে তেখেতে ভাল প্রদর্শন করে অসমের নামটো যাতে আরো আগলৈ লৈ যায় তাকে মই কামনা করলো টকিং এবাউট ডিম্পু বৰুৱা সো রিসেন্টলি ডিম্পু বৰুৱাই নিজৰ যিটো মেইন চ্যানেল আছিল সেইটো চ্যানেলত এটা ভিডিও আপলোড করেছিল যিটো ভিডিওত তেখেতে দেখুৱাইছিল যে এজন শিশুক 16 কোটি টকাৰ এটা ইনজেকশ্যনৰ বৰ্তমান সময়ত প্ৰয়োজন আৰু সেই শিশুটোক সহায় কৰিবৰ বাবে বৰ্তমান সময়ত তেওঁলোকে এটা ফান ৰেজাৰো আৰম্ভ কৰিছে সো ডিম্পু বৰুৱাৰ ভিডিঅটোৰ লিংক মই আপোনালোকক ডেছক্ৰিপশ্যনত দি দিছোঁ আপোনালোকে সেই ভিডিঅটো চাই সেই ল'ৰাজনক সহায় কৰিব পাৰে আৰু মোৰ যিমান সামৰ্থ অনুযায়ী মই তেওঁক সহায় কৰিছোঁ আৰু আপোনালোকেও যদি সহায় কৰে নিশ্চয়কৈ ভাল হ'ব আগবাঢ়িছো নেক্সট নিউজটোলৈ এতিয়া মই কথা পাতিবলৈ যাই আছো মিষ্টাৰ জে এছ বিৰ বিষয়ে নহয় নহয় তেখেতৰ এগৰাকী বনাই লোৱা ভনীয়েকৰ বিষয়ে সো ৰিচেণ্টলি বাইদেৱে নিজৰ চেনেলত এটা ভিডিঅ' আপলোড কৰিছে আৰু এই ভিডিঅ'টোৰ মতে বাইদেৱে অসমৰ ৰোষ্টাৰসকলক বোলে ঘৰৰ পৰা চুচৰাই আনিব আৰু বহুতকে বোলে গছকি মাৰিব এটা এটা ৰোষ্টাৰক চিনি পা ঘৰৰ পৰা চুচৰাই মাৰি মানি জিৰাজে নিজৰ চেনেলত এটা ভিডিঅ' আপলোড কৰিছে আপোনালোকে যদি চোৱা নাই চাই ল'ব পাৰে আৰু এই বাইদেউৰ মতে বাইদেৱে বহুকেইগৰাকী ৰোষ্টাৰক বৰ্তমান সময়ত ৰিপ্লাইও দি আছে সো হয়তো জিৰাজৰ চেনেলত আৰু এটা ভিডিঅ' আহিব পাৰে এইটোক লৈ যদি আহে মই নিশ্চয়কৈ আপোনালোকক আপডেট দি দিম চাওক নিউজ নোহোৱাৰ কাৰণে কৰ কি উপায় দিবলগীয়া হৈছে এতিয়া মই কথা পাতিবলৈ যাই আছো ৰিদীপ ক্ৰিয়েশ্যনৰ বিষয়ে সো ৰিচেণ্টলি ৰিদীপ ক্ৰিয়েশ্যনে নিজৰ ইউটিউব চেনেলত কমপ্লিট কৰিবলৈ সক্ষম হৈছে 100K ছাবস্ক্ৰাইবাৰ সো মোৰ ফালৰ পৰা ৰিদীপ ক্ৰিয়েশ্যনক মেনি মেনি কংগ্ৰেচুলেশ্যন এতিয়া মই কথা পাতিবলৈ যাই আছো ৰবি শৰ্মাৰ বিষয়ে সো ৰিচেণ্টলি ৰবি শৰ্মাই নিজৰ ইনষ্টাগ্ৰাম হেণ্ডেলত কমপ্লিট কৰিবলৈ সক্ষম হৈছে 100K ফলোৱাৰ্ছ সো মেনি মেনি কংগ্ৰেচুলেশ্যনছ টু হিম আৰু আজি আমাক নিউজ দি সহায় কৰিছে পাৰ্থ ভাইয়ে সো আপোনালোকে যদি পাৰ্থ ভাইক ইনষ্টাগ্ৰামত ফ'ল' কৰিব বিচাৰে তেতিয়াহ'লে এইটো হৈছে তেওঁৰ আইডি নিশ্চয়কৈ ফ'ল' কৰি ল'ব পাৰে সো এইটোৱে আছিল আজিৰ এটা সৰু ভিডিঅ' বেছি আপডেট নাছিল সেই গতিকে ভিডিঅ'টো আজি ছুটি হ'ল আৰু ভিডিঅ' নিদিলে চেনেলটো ডাউন হৈ যায় সেইকাৰণে মই ভিডিঅ'টো দিলোঁ আজি সো যদি ভাল লাগিল নিশ্চয়কৈ লাইক কৰি দিব চেনেলটোত যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰি দিব তেতিয়ালৈ লৈ সুবিধা জয় অসম নমস্কাৰ।